গুড মৰ্ণিং ফ্ৰেণ্ডছ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৱে ভাল। আৰু আজি যিহেতু মই অৰুণাচলৰ নামচাইত আছোঁ আৰু এইকেইদিন প্ৰজেক্টৰ কাম চলি আছে ইয়াতে, আৰু ইয়াৰ পৰা ৰোয়িং আকৌ যাব লাগিব, অলপ দেৰিকৈ যাম, বহুতো কাম আছে। আজি দিনটো কেনেকৈ আৰম্ভণি কৰিছোঁ, ডে ফ'ৰ, এইফালে আপোনালোকক দেখাইছোঁ বাগান, ধুনীয়া পৰিৱেশ, নেচাৰ বিউটিৰ মাজত হাই হল্লা হুলস্থুল নাই, আৰু বহুতো যেনেকৈ যান্ত্ৰিকতাবোৰ বহুত বেয়া পাওঁ মই, আৰু এই যান্ত্ৰিকতাৰ পৰা সদায় আঁতৰি আহি পিনে একদম পিচফুল এটা লাইফ বিচাৰোঁ। সেই লাইফটোৱে বহুত কিবাকিবি দিয়ে, ঠাণ্ডা মগজে ভাবিব দিয়ে, ঠাণ্ডা মগজে কাম কৰিবলৈ উৎসাহ দিয়ে। সেইকাৰণে সদায় চিটিৰ পৰা বা যান্ত্ৰিকতাৰ পৰা আঁতৰি এনেকুৱা শান্তিপ্ৰিয় জেগাবোৰত বিচাৰোঁ, আৰু সেইকাৰণে মোক নেচাৰো টানি আনে এনেকৈ। ত' আজি দিনটো কেনেকৈ আৰম্ভ কৰোঁ চাই থাকিব। আজি দিনটো আৰম্ভ কৰিছোঁ, এই ভাইটিটো ইয়াতে কাম কৰি আছে ইমান সৰু বয়সতে। কিয় কিয় কাৰে অ তুম কিয় কাৰে অভি বাম্বু কাট ৰ দোকান অভি চালাতে না কেছা চলতা হ্যাঁ দোকান ইয়াৰ আচ্ছা চলতা না কিয় কিয় ৰাখতে হ দোকান মে দোকান মে কিয় কিয় ৰাখতে হ সব সামান না ঠিক আছে। হেল্ল' ফ্ৰেণ্ডছ, নমস্কাৰ। আজি ডে ফ'ৰ অৰুণাচলৰ পৰা এয়া এছ বি আই বেংকত আহিছোঁ, অলপ কাম আছে। তাৰপিছত আপোনালোকক আজি দিনটো কেনেকৈ কি হয় দেখাই আছোঁ, অফিচিয়েল কাম কিছুমান আছে। এতিয়া অৰুণাচলৰ নামচাইত এছ বি আই বেংকত, এতিয়া বেলেগ এটা লোকেশ্যনত যাম, অলপ লাঞ্চ কৰিম, তাৰপিছত আপোনালোকক চৌখামত, চৌখাম বুলি কয় জেগা এডোখৰ আছে, নামচাইতে তাতে আছোঁ, নহয় চৌখামতে আছোঁ। আৰু চৌখামত মোৰ এটা ফ্ৰেণ্ডে এখন ৰিজৰ্ট খুলিছিলে, তাৰকো লগ কৰিব লাগিব, মোৰ কলেজৰ দিনৰ ফ্ৰেণ্ড, তাক কণ্টেক্ট কৰি পিনে চাওঁ আজি যদি হয় লগ কৰিম, বা নেক্সট কেইদিনমান আছোঁ মই তেতিয়া লগ কৰিম। তাৰপিছত যিহেতু কলেজৰ দিনৰ বন্ধু, ইয়াৰে নামচাৰে হয় সিও, তাৰপিছত আপোনালোকক নেক্সট কি কি আছে আজি দিনটো শ্বিডিউলটো দেখাই থাকিম, চাই থাকিব ভিডিঅ'। এতিয়া লাঞ্চৰ কাৰণে অলপমান আহিছোঁ, আপোনালোকক দেখাইছোঁ আজি জাৰ্ণিটো, আজি কামবোৰ ৱৰ্ক শ্বিডিউলটো।